নমস্কাৰ, পোনপ্ৰথমে সকলোকে স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেলটিলৈ। কচেৰী উভৱতী চিনেমাখন আজি 21 দিনৰ ওপৰত হ'ল ৰিলিজ হোৱা আৰু ৰাইজ অসমৰ ৰাইজে বিপুল সঁহাৰি আগবঢ়াইছে, যাৰ ফলত 10 কোটিৰো অধিক উপাৰ্জন কৰিব সক্ষম হৈছে শ্ৰী ৰঘুপতি ফিল্মখনে। তো তাৰ বাবে ৰবি শৰ্মা তেওঁ সকলো অসমবাসী ৰাইজলৈ ধন্যবাদ জনাইছে। তো তেওঁ কি ক'লে এই তেওঁৰ ভিডিঅ'টোত চাওঁ আহক। নমস্কাৰ, শ্ৰী ৰঘুপতি পূৰ্বৰ যি অভিলেখ আছিলে তাক ভংগ কৰি 4টা সপ্তাহৰ ভিতৰতে 10 কোটি টকা উপাৰ্জন কৰিলে। তাৰ বাবে মই নতশিৰে সমূহ ৰাইজক মোৰ সেৱা যাচিছোঁ, মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মই শ্ৰী ৰঘুপতিৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোক আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে যি বিশ্বাস আমাৰ ওপৰত দেখুৱালে, যি বিশ্বাস আমাৰ ওপৰত ৰাখিলে, সেই বিশ্বাস আমাৰ শিৰোধাৰ্য কৰি আমি চলিম। আপোনালোকে দিয়া মৰম মই কেতিয়াও নাপাহৰোঁ। ৰ'দ বতাহ বৰষুণ নেওচি আপোনালোক পৰিয়ালৰ সৈতে একেলগে উপভোগ কৰিলে শ্ৰী ৰঘুপতি, আপোনালোকৰ মৰমস্বৰূপে আজি আমি এই স্থানত থিয় হৈ আছোঁ। আপোনালোকৰ ওচৰত অশেষ কৃতজ্ঞতা, অশেষ ধন্যবাদ। আৰু এই যি মান আপোনালোকে আমাক দিলে, তাৰ বিপৰীতে আমি আজি আপোনালোকক কথা দিছোঁ যে আগলৈ আৰু সুন্দৰ সুন্দৰ ছবি আপোনালোকক উপহাৰ দি যাম। আমি আপ্ৰাণ চেষ্টা কৰিম যাতে দৰ্শকৰ মনৰ যি হাবিয়াস, যি ইচ্ছা, যি পিয়াহ, এই পিয়াহ যাতে আমি সদায় পলাব পাৰোঁ। আপোনালোক ঘৰলৈ গৈ যাতে কোনোদিনে নিৰাশ হৈ উভতিব নালাগে, তাৰ প্ৰয়াস আমি আজীৱন কৰি যাম। মই নাজানো আমাৰ দ্বিতীয় ছবিখন বা ইয়াৰ তাৰ পিছৰ কোনোবা এখন ছবিয়ে ৰঘুপতিৰ দৰে আপোনালোকক সন্তুষ্ট কৰিব পাৰিবনে নোৱাৰে, কিন্তু আমাৰ চেষ্টা আপ্ৰাণ থাকিব। সেইটো কথা মই আজি আপোনালোকক কথা দিলোঁ আৰু পুনৰবাৰ আপোনালোকে দিয়া মৰম চেনেহৰ বাবে আপোনালোকৰ চমুৰ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। ধন্যবাদ।